Recessive super permitted. Gulakal Jira Honsi Mokumar on Trogoton of Ham Nagal and Himantor with Sungajan on Solot, Punor Noga, Dubiter Hontrak, Sungajan on Solar Mazgao, Ponsato, Nontrogoto, Naukota Gao, Sungajan MP, Itadi Gao, Homohot Pray, Mukta Bisrangre, Ostron Hari Noga Dubiter. Bibino Homon Hatot Utiota Maranastro, Ludnoga Dubiter Dole, a Homor Gao, Probekuri, a Homia Lukok, Boy Babuki, Protan Kuri, Sorai Siri Kuti, Nidhon Kuria, he said. Noga Dubiter Dole, Poku Puki, Nidhon Kora, Distro Bondi Huse Camerat, Ohom Nagal and Himantor with Eleka. নিৰপেক্ষ বাহিনী হিচাপে থকা CRPFও নগা দুৰ্বিতৰ ইছাৰাত উঠাবহা কৰাৰ অভিযোগ উত্থাপিত হৈ আহিছে। বিষয়টোত আচলতে এটা কথা আমি কবই লাগিব যে হিমন্তত নিয়োজিত যিসমূহ নিউট্ৰেল ফৰ্স আছে আচলতে CRPF বাহিনী আছে সেই CRPF বাহিনীৰ নাকৰ তলতে আচলতে এই সমূহ নগা দুৰ্বিতয়ে পাহাৰৰ পৰা ভয়মলে নামি আহি বিহত সংখ্যক আচলতে মাৰণস্থ লৈ তেখেতলোকে বিভিন্ন অঞ্চলৰ আমাৰ খিলঞ্জা গাঁও অঞ্চলৰ সমূহত আচলতে তেখেতলোকে গৈ চৰাই চিকটি নিধন কৰাৰ লগতে এই হিমামুৰিয়া অঞ্চলৰ ৰাইজৰ আচলতে এই বন্দুক হাতত লৈ আচলতে ভয় ভাবুকি এটা প্ৰদান কৰাৰ আমি আচলতে আমাক সেই হিমন্তপতী অঞ্চলৰ ৰাইজে আচলতে আমাক অৱগত কৰিছে গুজৰাটৰ উখা আৰু ৱেদ দ্বাৰকা সংযোগী দলং মুকলি কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ফেব্ৰুৱাৰী 25 তাৰিখে মুকলি হ'ব 2 কিলোমিটাৰ 750 মিটাৰ দৈৰ্ঘৰ দলংখন উখা আৰু ৱেদ দ্বাৰকাৰ দলংয়ে হুচল কৰিব যাতায়াত দলংৰ অভাৱৰ বাবে যুগ যুগ ধৰি নাৱেৰে এঠাইৰ পৰা আনঠাইলৈ যাব লগা হৈছিল অঞ্চলটোৰ লোকসকলে এতিয়া নাৱৰ পৰিৱৰ্তে গাড়ীৰে যাব পাৰিব ৱেদ দ্বাৰকা দ্বীপলৈ কলিয়াপৰৰ নিজ বৰভগিয়াত বাইকৰ খুন্দা নিহত হল এটি হৰিণা বৰভগিয়াৰ গ্ৰাম্য পথত সংঘটিত এই দুৰ্ঘটনা প্ৰথম অৱস্থাত বাইকৰ খুন্দাত আহত হৰিণাটোক স্থানীয় লোকে উদ্ধাৰ কৰে যদিও পিছত মৃত্যু হয় পহুটোৰ কাখৰিয়া হাবিৰ পৰা অঞ্চলটোত সঘনাই মুকলিলৈ ওলাই আহে হৰিণা গ্ৰাম্য পথটোত পোহৰৰ অভাৱতে এনে ঘটনা সংঘটিত হোৱাৰ অভিযোগ তুলিছে ৰাইজে স্থানীয় লোকে বন বিভাগক সমজাই দিছে মতা হৰিণাটোৰ মৃতদেহ সন্ধিয়া সময় ৰাতিয়ে হৈছে এটা 6টা 10 মান হল পেফলাবা ধৰক এখন বাইক আহি আছিল মোৰ ঘৰটো এই আপোনাৰ কাখতে আছে মই এনেকে ঘৰৰ পৰা উলাইছো এখিনতে মানে ধপকে শব্দটা শুনিছো এনেকে ধপধপাই থকা মানে লাইটৰ পোহৰ দেখিছো তাৰপিছত মই আহিছো সাইডে দি অহা মানুহক গাড়ী দি মাৰিলে নেকি বাইক দি তাত দৌৰি গলো কৈছো কি হল কোন কোন তাৰপিছত বাইক চলোৱাজনে কৈছে দাদা পহু এটা তাৰপিছত গৈ আৰু পহুটো ধৰিছোঁ ধৰি পেলাই তেওঁ অলপ জীয়াই আছিলে আনি পেলাই মোৰ ঘৰতে এইখিনি পানী চানি দিলোঁ ই অলপ মুখেদি অকণমান খুৱাই কৰিও দিলোঁ অঁ 10-15 দিনমান থাকিল তাৰপিছত পহুটো মৰি থাকিল মতা পোৱালি আছিলে এয়া মানে বিশেষ কাৰণ আপুনি এইফালে চাব পাৰে আমাৰ এইখিনিতে এখন বাহতল আছে বাহতলখন পাৰ হৈ আমাৰ গাঁওখন মানে আৰম্ভ হয় এইখিনিতে দুটা যদি চ'লাৰ লাইট দিয়াহেঁতেন এইটো ঘটনাটো কিজানি নঘটিলহেঁতেন নেকি মোৰ অনুভৱ হয় মানে মোৰ ফালৰ পৰা আৰু মানে বহুত আন্ধাৰ এনেও চাইকেল এখন মাৰিও ধৰক সন্ধিয়াৰ পিছত যাবলৈ মানে চব মানুহ ইমান সক্ষম নহ'ব পৃথিৱীৰ কোনোবাই কাৰোবাৰ জীৱন লয় আৰু আন কোনোবাই কাৰোবাৰ জীৱন ৰক্ষাৰ বাবে কৰে আপ্ৰাণ চেষ্টা তেনে এক দৃশ্য দেখা গ'ল কলিয়াবৰৰ ৰাজপথত কলিয়াবৰৰ নিজ বৰভগীয়াত বাইকৰ খুন্দা নিহত হোৱাৰ পূৰ্বে এই হৰিণা পশুটো ৰক্ষাৰ বাবে আপ্ৰাণ চেষ্টা কৰিছিল ঈশ্বৰ গগৈ নামৰ যুৱকজনে বাটত পৰি থকা আহত হৰিণাটোৰ প্ৰাণ ৰক্ষাৰ বাবে CPR বা নিজৰ মুখেৰে হৰিণাটো হাওফালৰ বায়ু যোগান ধৰি পুনৰুজ্জীৱিতকৰণৰ প্ৰয়াস কৰিছিল ঈশ্বৰ গগৈ কেইবাবাৰো এইদৰে প্ৰয়াস কৰি হৰিণাটোৱে কিছু সময়লৈ উশাহ ল'ব পৰা হৈছিল যদিও গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱাৰ কিছুপৰ পিছতে বহুতো চিকিৎসা ত্যাগ কৰে কলিয়াপাৰা ৰাজপথত এনেদৰে এটা বিশেষ দৃশ্য দেখিবলৈ পোৱা গ'ল য'ত এটা আঘাত পাইছিল হয়তো কোনো বাহনে খুন্দিয়াই থৈ গৈছিল পশুটো কিন্তু প্ৰকৃতিপ্ৰেমী যুৱকজনে হৰিণাটো জীৱন ৰক্ষা কৰা কিন্তু যথেষ্ট আঘাত আছিল আৰু সেইবাবে জীৱন প্ৰদান কৰিব নোৱাৰিলে এই হৰিণাটো লোকসভা নিৰ্বাচনৰ পূৰ্বে থানবান হোৱাৰ পথত কংগ্ৰেছ এইবাৰ শাসকীয় পক্ষলৈ যাবলৈ মন মেলিছে তিনিজনকৈ সংখ্যালঘু বিধায়কে ধুবুৰী সমষ্টিৰ ৰকিব হুছেইনৰ প্ৰাৰ্থিত নামানে ক্ষুব্ধ বিধায়ক কেইজনে কংগ্ৰেছত আন এক ভূমিকম্পৰ আগজাননী দিছে বিধায়ক আব্দুৰ ৰচিদ মণ্ডল আব্দুৰ ৰহিম আহমেদ আৰু ওৱাজেদ আলী চৌধুৰী লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত ধুমুহা কংগ্ৰেছৰ তিনি সংখ্যালঘু বিধায়কে এৰিব দল কংগ্ৰেছ এৰি যোগ দিব শাসকীয় পক্ষক
শাসকীয় পক্ষত যোগ দিবলৈ যুঁজা তিনি বিধায়কৰ। তিনিগৰাকী সংখ্যালঘু বিধায়কে তেখেতসকলে কংগ্ৰেছৰ পদ এৰিবলৈ বিধায়ক পদ এৰিবলৈ তেখেতসকলে সাজু হৈ আছে। তেখেতসকলে সম্পূৰ্ণৰূপে কোনো কাৰণত তেখেতসকলে স্বীকাৰ কৰিব নোৱাৰে বা তেখেতসকলে গ্ৰহণ কৰিব নোৱাৰে ৰকিবুল হুছেইনক। আৰু সেইধৰণে দেখিবলৈ পোৱা গৈছে যে এগৰাকী সাংসদো এই মুহূৰ্তত তালিকাখনত আছে। গতিকে দেখিব পোৱা গৈছে যে এক প্ৰকাৰ ক'ব পাৰি যে বিদ্ৰোহৰ যি জুই, সেই জুই জ্বলিছে। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত চূড়ান্ত পৰ্যায়ত কংগ্ৰেছৰ অন্তঃকণ্ডল দলীয় অন্তঃকণ্ডল ৰোধ কৰাত ব্যৰ্থ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। ভূপেন বৰাৰ ব্যৰ্থতাৰ বাবে কংগ্ৰেছ এৰি চৰকাৰী পক্ষক সমৰ্থন কমলক্ষ দে পুৰকাষ্ঠ আৰু বসন্ত দাসৰ। কংগ্ৰেছৰ দুই বিধায়কৰ চৰকাৰী পক্ষক সমৰ্থনৰ পিছত এইবাৰ দল এৰিবলৈ সাজু আন তিনিগৰাকী সংখ্যালঘু বিধায়ক আব্দুল ৰচিদ মণ্ডল, আব্দুল ৰহিম আহমেদ, ৱাজেদ আলী চৌধুৰী। ধুবুৰী লোকসভা সমষ্টিত কংগ্ৰেছৰ জ্যেষ্ঠ নেতা তথা বিৰোধী উপদলপতি ৰকিবুল হুছেইনে প্ৰাৰ্থিত্ব লাভ কৰিলে দল এৰিব তিনি বিধায়কে। দল এৰিব বিচৰা তিনি বিধায়কৰ আব্দুল ৰচিদ মণ্ডলে এক প্ৰকাৰ অগপত যোগদান কৰাৰ কথা স্পষ্ট কৰিছে। আটাইতকৈ শক্তিশালী আঞ্চলিকতাবাদী দল হৈছে অসম গণ পৰিষদ। বাকীকেইটা অঞ্চল বিশেষত আছে। বাকী আঞ্চলিক দলবিলাকত ধৰক ৰাজ্য শাসন কৰাৰ অভিজ্ঞতা একমাত্ৰ অসম গণ পৰিষদৰ আছে। তেওঁলোকে দুইবাৰকৈ শাসন কৰিছে। ৰাজ্যৰ সাম্প্ৰদায়িক সম্প্ৰীতি ৰক্ষা কৰিব পাৰে মাথো অসম গণ পৰিষদে। অগপৰ বাহিৰে কোনো ৰাজনৈতিক দলে ৰক্ষা কৰিব নোৱাৰে সাম্প্ৰদায়িক সম্প্ৰীতি। অগপক সাম্প্ৰদায়িক সম্প্ৰীতিৰ নায়ক আখ্যা আব্দুল ৰচিদ মণ্ডলৰ। আঞ্চলিকতাবাদী শক্তি বা আঞ্চলিকতাবাদী দল যদি বেছি শক্তিশালী হৈ যাব, বেছি জনপ্ৰিয় হৈ যাব, তেতিয়া এই সাম্প্ৰদায়িকতাবাদ টোটেলি নোহোৱা হৈ যাব। অসমৰ যিটো পৰিৱেশ, যিটো সাম্প্ৰদায়িক, যিটো উত্তেজনাময় পৰিৱেশ, সাম্প্ৰদায়িক উত্তেজনাময় পৰিৱেশ নিৰাময় কৰাৰ একমাত্ৰ উপায় জাতীয়তাবাদী। কংগ্ৰেছত এক অদৃশ্য শক্তিয়ে বিশৃংখল পৰিস্থিতিৰ সূচনা কৰা বুলি অভিযোগ বিধায়কগৰাকীৰ। অৱশ্যে ধুবুৰী লোকসভা সমষ্টিৰ পৰা প্ৰাৰ্থিত্বৰ আশা পুহি ৰখা ৱাজেদ আলী চৌধুৰীৰ দাবী কোনো কাৰণত এৰি নাযায় কংগ্ৰেছ দল। দলৰ শেষৰ গৰাকী কৰ্মী থকা পৰ্যন্ত কংগ্ৰেছতে থাকিব বুলি মন্তব্য ৱাজেদ আলী চৌধুৰীৰ, যিটো কথা পূৰ্বে কমলাক্ষ অথবা বসন্ত দাসেও কৰি আহিছিল। অদৃশ্য কোনোবা শক্তিৰ কাৰণে হয়তো আমাৰ দলৰে হয়তো এজন দুজন কিছুমান নেতাৰ কাৰণেও হ'ব পাৰে, ক'ৰবাত অলপমান আউল লাগি গ'ল। এই কথাবিলাক আলোচনা হৈ আছে আমাৰ নেতৃত্ব, এইটো AICC হওক বা প্ৰদেশ কংগ্ৰেছৰ সভাপতি, আমাৰ CLP লিডাৰ, গোটেইখিনি এইখিনি ঠিক ঠাক কৰাৰ যৎপৰোনাস্তি চেষ্টাও কৰি আছে। কংগ্ৰেছৰ আভ্যন্তৰত দেখা দিয়া এনে চৰম অস্বস্তিকৰ পৰিৱেশৰ বাবে দায়ী ভূপেন বৰা। ভূপেন বৰাই BJP এজেণ্ট, অভিযোগ AIUDFৰ বিধায়ক ৰফিকুল ইছলামৰ। ভূপেন বৰা এজন BJP ডাঙৰ এজেণ্ট। জিতেন্দ্ৰ সিং, ভূপেন বৰা, এইসকল হিমন্ত বিশ্বৰ লগত ভিতৰি ভিতৰি মিলি থকা বুলি সন্দেহ ব্যক্ত কৰি আছে মানুহে, আৰু লাহে লাহে এই সন্দেহটো মানে বাস্তৱত পৰিণত হৈ হ'ব গৈ আছে। AIUDF বিধায়ক ৰফিকুল ইছলামৰ সমান্তৰালকৈ দুদিন পূৰ্বে BJP চৰকাৰক সমৰ্থন কৰা কমলাক্ষ দে পুৰকাষ্ঠৰ দাবী ৰকিবুল হুছেইন, ভূপেন বৰা ইগোইষ্টিক মানুহ, এইসকল নেতাৰ বাবে কংগ্ৰেছ দল শেষ হ'ব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কমলাক্ষৰ। ইগোইষ্টিক মানুহ কিছুমান আছে আৰু, তেওঁ এজন ইগোইষ্টিক মানুহ, আমাৰ ভূপেন বৰা এজন ইগোইষ্টিক মানুহ। ইগো দি কেনে ৰাজনীতি নহয় আৰু, এটা পৰিয়ালৰ এটা এটা ভাই ককাইৰ দৰে থাকিব লাগিব। সিহঁতৰ এইটো মেণ্টেলিটি নাই, হামছে বাৰ্গৰ কোন, মে সবচে বড়া হওঁ, মেৰা বাত মানা পাৰেগা, মে যো বোলোংগা ওহি হ'গা, এচা আগৰ এনেকুৱা চলি থাকে যদি, তেনেহ'লে ক'ত দল থাকিব আৰু। কংগ্ৰেছ দলৰ এনে বিপৰ্যয়ৰ মাজতে যাতে দলটো ধৰি ৰাখিব পাৰে তাৰ বাবে কংগ্ৰেছ হাইকমাণ্ডক ব্যৱস্থা ল'বলৈ আহ্বান বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। এইটো কথাটো আগতে কোৱা হৈছিলে যে আপোনালোকে কিবা থাকিলে দলৰ মজিয়াত ক'ব। এই কথাটো কোৱাৰ পিছতো যিহেতু তেওঁলোকে এনেকৈ ৰাজহুৱাকৈ কৈ আছে, নিশ্চিতভাৱে দলৰ শৃংখলাৰ অলপ অৱনতি ঘটিছে, এইটো মই অনুভৱ কৰোঁ। লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন বাকী থকা অৱস্থাত দলটোৰ সকলো নিশেষ হ'ব নেকি, সেয়া এক ডাঙৰ প্ৰশ্ন। কেমেৰা পাৰ্চন অঞ্জন ডেকাৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ভারতর গৌরব গুপ্ত।
গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথান স্টিল ইউ ক্যান ইগনোর ইট ভাল লাগিছে সকলে আইছে মরমটা দিছে এটো কেতিয়া আরম্ভনি কেতিয়া নতুন সোৱাদ দিছো আহক আপোনালোক যোনে যোনে এতিয়ালৈকে গম পোৱা নাই আহক দীঘলী পুখুৰী পাৰ্ক আছে দোকানখন ইঞ্জিন বুলি দীঘলী পুখুৰী পাৰ্কৰ গেটৰ ফ্ৰণ্টতে আছে দোকানখন আহক সকলোৱে একাপ চাহ খাব আমাৰ অকণমান মৰম দিব চাহ দিব এইদৰে আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ এই বিশেষ চাহবিধ দুগৰাকী অসমীয়া যুৱকে তেওঁলোকে আৰম্ভ কৰিছে আৰু খুব সুন্দৰভাৱে তেওঁলোকে আৰম্ভ কৰিছে তেওঁলোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ এইদৰে তেওঁলোক আগবাঢ়ি যাওক কৰ্মসংস্কৃতিৰ নিদৰ্শন দাঙি ধৰাৰ চেষ্টা কৰিছে তেওঁলোকে এই বিশেষ চাহবিধ উলিয়াইছে আৰু গুৱাহাটী মহানগৰীৰ দীঘলী পুখুৰীত আপুনি এই চাহবিধৰ সোৱাদ ল'ম বুলি ভাবিলে সোৱাদ ল'ব পাৰিব আৰু দীঘলী পুখুৰীৰ পৰা মই অংশীৰে বিদায় লৈছোঁ ধন্যবাদ ইতিহাস প্ৰসিদ্ধ শতবছৰ গৰকা নগাঁৱৰ পুৰণি গোদাম জামে মছজিদ আৰু ইয়াৰ মিনাৰভাগ 1824 চনত স্থাপিত জামে মছজিদৰ মিনাৰভাগ 1902 চনত স্থাপন হৈছিল ৰংঘৰ কাৰেংঘৰৰ কাৰিকৰী শৈলীত নিৰ্মাণ হোৱা এই মিনাৰভাগ স্থাপন কৰিছিল মৰহম মছুদুৰ ৰহমানৰ স্মৃতিত তেখেতৰ পত্নী মহম্মদ আফজা খাতুনে পুৰণি গুদামৰ এই জামে মছজিদত আহোম ৰাজত্বকালতে নিৰ্মিত এডাল গছৰ পৰা তৈয়াৰ কৰা ভোজপাত বিলোৱা পাত্ৰ সংৰক্ষিত হৈ আছে চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ সম্প্ৰসাৰণৰ বাবে সকলোৰে আস্থাৰ এই মিনাৰভাগ 2019 চনৰ মাৰ্চ মাহৰ পৰা জুন মাহলৈ প্ৰায় 4 মাহ জুৰি হাৰিয়ানাৰ আৰ আৰ চন্স নামৰ এটি প্ৰতিষ্ঠানে উচ্চ প্ৰযুক্তিৰ দ্বাৰা 75 ফুট স্থানান্তৰিত কৰি বৰ্তমানৰ স্থানত সফলভাৱে স্থাপন কৰে কাজিৰঙাত আৰম্ভ হৈছে 2024 বৰ্ষৰ বাঘকলন অল ইণ্ডিয়া টাইগাৰ এছিমেচনৰ আধাৰত বিজ্ঞানসন্মতভাৱে টাইগাৰ মনিটৰিং কেমেৰা স্থাপন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত উদ্যানখনৰ অন্তৰ্ভাগত 510টা কেমেৰাৰ দ্বাৰা প্ৰতিটো বাঘ সূক্ষ্মভাৱে নিৰীক্ষণ কৰি গণনা কৰিব উদ্যান কৰ্তৃপক্ষই ডেৰ মাহৰ পাছত এই কেমেৰাসমূহৰ দ্বাৰা সংগ্ৰহিত ছবিৰ জৰিয়তে চিনাক্ত কৰি বৰ্তমান কাজিৰঙাত থকা বাঘৰ সংখ্যা ঘোষণা কৰিব উদ্যান কৰ্তৃপক্ষই বিগত বৰ্ষত 104টা বাঘৰ উপস্থিতি পোৱা গৈছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আগন্তুক ফলাফলত বাঘৰ উপস্থিতিৰ সংখ্যা বৃদ্ধি পাব বুলি আশাবাদী উদ্যানখনৰ সঞ্চালিকা ডক্টৰ সোণালী ঘোষ কিয়নো এই বৰ্ষত নতুনকৈ সংযোজিত হোৱা বিশ্বনাথ আৰু বুঢ়াচা পৰিটো কৰা হ'ব বাঘৰ গণনা ইয়াৰ লগতে 20 ফেব্ৰুৱাৰীৰ পৰা 27 ফেব্ৰুৱাৰীলৈ সমগ্ৰ অসমতে হাতী গণনা অনুষ্ঠিত হ'ব বুলি উল্লেখ কৰিছে সঞ্চালিকা ডক্টৰ ঘোষ কলাক্ষেত্ৰৰ বিশিষ্ট সংগীত শিল্পী ভূপেন উজিৰলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হয় গুৱাহাটী চিনে মিউজিচিয়ানছ এছ'চিয়েচন আৰু কলাক্ষেত্ৰৰ উদ্যোগত তেওঁক সম্বৰ্ধনা জনোৱা হয় তেওঁলৈ শ্ৰদ্ধাঞ্জলি নিবেদন কৰা হয় পৰৱৰ্তী খবৰলৈ আগবাঢ়িছো ৰাজকোটত টীম ইণ্ডিয়াৰ ৰাজকীয় জয় বেছ বেলেৰে বিশ্বক শাসনৰ হুংকাৰ দিয়া ইংলেণ্ডক উচি শিক্ষা ৰাজকোটৰ 343 ৰাণৰ ব্যৱধানত জয়ী হৈ অভিলেখ ৰচিলে টীম ইণ্ডিয়াই 4টা দিনতেই সামৰণি পৰা তৃতীয় টেষ্টত চূৰ্ণ হৈ গ'ল ব্ৰিটিছৰ গৰ্ব দ্বিতীয় ইনিংছত যশস্বী জয়ছৱালৰ 2 শতকৰ পিছতে ৰবীন্দ্ৰ জাদেজা
তার পাঁচ উইকেটৰ সুবাদত তাজপাটৰ দৰে খহি পৰিল ইংলেণ্ডৰ ইনিংছ। 557 ৰাণৰ লক্ষ্য অনুসৰি মাত্ৰ 122 ৰাণতে ইনিংছৰ মুদা মৰিল ইংৰাজ বাহিনীৰ। চতুৰ্থ ইনিংছৰ আৰম্ভ কৰোঁতে বেন ডাকেটৰ ৰাণ আউটে কঁকাল ভাঙি দিলে ইংৰাজ বাহিনীৰ। অলৰাউণ্ডাৰ মাৰ্ক উইডে 33 ৰাণ নকৰা হলে তিনিটা সংখ্যাৰ অংক পাৰ কৰিব নোৱাৰিলেহেঁতেন ইংলেণ্ডে। দ্বিশত ৰাণ কৰাৰ বাটৰ যশস্বী ভাঙিলে এটা ইনিংছত বাৰটাকৈ ছয় মৰাৰ ৰেকৰ্ড। ৱাছিম আক্ৰামৰ ৰেকৰ্ড ভঙা যশস্বীয়ে ইংলেণ্ডৰ বিৰুদ্ধে সংগ্ৰহ কৰিলে দুটাকৈ দ্বিশত ৰাণ। ইংলেণ্ডৰ বিৰুদ্ধে দুটা দ্বিশতকীয় ইনিংছ খেলা একমাত্ৰ খেলুৱৈ হিচাপে পৰিগণিত হৈছে যশস্বী জয়ছৱাল। পিঠিৰ বিষৰ বাবে খেলৰ তৃতীয় দিনা খেলপথাৰৰ পৰা আঁতৰি যোৱা যশস্বীয়ে শুভমান গিলৰ উইকেটৰ পতনৰ পিছতে পুনৰ উভতি আহিল ক্ৰিজলৈ। পিঠিৰ বিষত ভুগি থকাৰ পিছতো যশস্বীয়ে খেলিলে এটা অবিস্মৰণীয় ইনিংছ। ক্ৰমাগত দুটাকৈ দ্বিশত ৰাণৰ ইনিংছ খেলা তৃতীয়গৰাকী ভাৰতীয় বেটছমেন হিচাপে পৰিগণিত হৈছে যশস্বী জয়ছৱাল। যশস্বীৰ পূৰ্বে এই ৰেকৰ্ডৰ অধিকাৰী আছিল বিনোদ কাম্বলি আৰু বিৰাট কোহলি। ৰাজকোট টেষ্টৰ অভিষেকতে উজ্বলি উঠিছে সৰফৰাজ খান। প্ৰথম ইনিংছত 62 ৰাণ কৰি ৰাণ আউট হোৱা বেটছমেনজনে 68 ৰাণ কৰি অপৰাজিত হৈ থাকিল দ্বিতীয় ইনিংছত। দীৰ্ঘদিনৰ অপেক্ষাৰ পিছত জাতীয় দলৰ সুযোগ পোৱা সৰফৰাজ খানে মাৰমুখী বেটিঙেৰে দৃষ্টি আকৰ্ষণ কৰিলে ক্ৰিকেট অনুৰাগীৰ। ঘৰুৱা খেলপথাৰত জিৰিকি উঠিল অলৰাউণ্ডাৰ ৰবীন্দ্ৰ জাদেজাও। প্ৰথম ইনিংছত 72 ৰাণ ইনিংছ খেলা ৰবীন্দ্ৰ জাদেজাই ইংলেণ্ডৰ দ্বিতীয় ইনিংছত দখল কৰিলে 5টাকৈ উইকেট। প্ৰথম ইনিংছতো ৰবীন্দ্ৰ জাদেজাই দখল কৰিছিল 2টাকৈ উইকেট। ঘৰুৱা খেলপথাৰত অলৰাউণ্ডাৰ প্ৰদৰ্শনেৰে ভাৰতৰ জয়ত গুৰুত্বপূৰ্ণ ভূমিকা ললে ৰবীন্দ্ৰ জাদেজাই। ৰাজকোট টেষ্টত 436 ৰাণত ইংলেণ্ডক ধৰাশায়ী কৰাৰ লগে লগে বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ পইণ্ট তালিকাৰ দ্বিতীয় স্থানলৈ উঠিল টীম ইণ্ডিয়া। ৰাজকোট টেষ্টৰ পূৰ্বে তালিকাৰ তৃতীয় স্থানত আছিল ৰোহিত শৰ্মাৰ দল। 7খনকৈ টেষ্ট খেলি এই পৰ্যন্ত 4খন টেষ্ট জিকিছে টীম ইণ্ডিয়াই। ইয়াৰ বিপৰীতে অমীমাংসিতভাৱে সমাপ্ত হৈছে এখন টেষ্ট। মন্থৰ অভাৰ ৰেটৰ বাবে 2 পইণ্টৰ জৰিমনাও ভৰিব লগা হৈছে ভাৰতে। ফলত ভাৰতৰ পইণ্টৰ সংখ্যা হৈছেগৈ 50। ৰাজকোট টেষ্টত জয়েৰে অষ্ট্ৰেলিয়াক চেৰাই তৃতীয় স্থানত উপনীত হ'ব দ্বিতীয় স্থানত উপনীত হল টীম ইণ্ডিয়া। ইয়াৰ বিপৰীতে এতিয়াও শীৰ্ষতে আছে নিউজিলেণ্ড। এতিয়ালৈকে 4খনকৈ টেষ্ট খেলিছে নিউজিলেণ্ডে। ৰাঁচী টেষ্টত ইংলেণ্ডৰ বিৰুদ্ধে জিকিলে নিউজিলেণ্ডকো চেৰাই তালিকাৰ শীৰ্ষলৈ যোৱাৰ পূৰ্ণ সম্ভাৱনা আছে টীম ইণ্ডিয়াৰ। কংগ্ৰেছ ত্যাগৰ চৰ্চাক লৈ প্ৰতিক্ৰিয়া বিধায়ক আব্দুৰ ৰহিম আহমেদৰ। বিজেপিয়ে কংগ্ৰেছ শক্তিহীন কৰাৰ বাবে এনে পৰিকল্পনা ৰচনা কৰা বুলি মন্তব্য কৰিছে আব্দুৰ ৰহিম আহমেদে। ধুবুৰীত হাইকমাণ্ডে যাক প্ৰাৰ্থিত্ব দিয়ে তাকে মানি ল'বলৈ সাজু বুলিও মন্তব্য কৰিছে আব্দুৰ ৰহিম আহমেদে। সম্পূৰ্ণ অসত্য, এইটো মনে সজা ভিত্তিহীন বুলি মই ক'ব খোজোঁ। কাৰণ মই ভাবোঁ যে এইটো বিজেপিৰ ফালৰ পৰা কংগ্ৰেছ দলটোক মানে আমাক এনেই আৰু অকণমান শক্তিহীন কৰাৰ কাৰণে এনেকুৱা পৰিকল্পিতভাৱে কিছুমান তেওঁলোকে এজেণ্ডা ঠিক কৰিছে। কাৰণ আমি গমেই নাপালোঁ এনেকুৱা নিউজ এটা আহিল। আমাৰ লগত কোনো ধৰণৰ কথাই হোৱা নাই, আমাৰ এতিয়ালৈকে কেণ্ডিডেট ফাইনেলেই হোৱা নাই। গতিকে আমি কংগ্ৰেছ দলৰ একনিষ্ঠ কৰ্মী, এতিয়া হাইকমাণ্ডে সকলো দিশ চালি জাৰি চাই যাক প্ৰাৰ্থিত্ব দিয়ে আমি তেখেতৰ তেওঁৰ লগতেই থাকিম। গতিকে এনেকুৱা কোনো ধৰণৰ কথা চিন্তাও কৰা নাই বা এনেকুৱা কথাৰ কোনো প্ৰাসংগিকতাও নাই যে অমুকক কেণ্ডিডেট দিলে আমি আছোঁ, অমুকক কেণ্ডিডেট দিলে আমি নাই, এই ধৰণৰ কথা আহিব নোৱাৰে। যাৰ জিকাৰ চান্স অত্যন্ত বেছি তেওঁকে প্ৰাৰ্থিত্ব দিব। আৰু আমি সেইকাৰণে এইবাৰ মনে প্ৰাণে বিচাৰিছোঁ যে ধুবুৰীৰ পৰা আমাৰ দলৰ এজন সাংসদ আমি নিৰ্বাচিত কৰিম। আৰু এই কথাটোতেই মই ভাবোঁ যে UDFৰ লগতে BJPও আৰু বেছি শংকিত হৈছে। কাৰণ UDFটো নাথাকিলে BJPৰ তেওঁলোকৰ এজেণ্ডাটো চলাই নিয়াৰ কাৰণে তেওঁলোকৰ অসুবিধা হয়। গতিকে শাসক পক্ষৰ কাৰণে BJP জীয়াই থকাটো তেওঁলোকৰ কাৰণে জৰুৰী। আৰু মই ভাবোঁ সেইকাৰণে শাসক পক্ষৰ ফালৰ পৰা এনেকুৱা ধৰণৰ ষড়যন্ত্ৰ ষ্টাৰ্ট হৈছে আমাৰ দলটোক শক্তিহীন কৰাৰ কাৰণে। আৰু এই কথাটো ৰাইজে বুজি পাব ডেফিনেটলি। আৰু আমি ভাবোঁ যে এইবাৰ এই ধৰণৰ কোনো ষড়যন্ত্ৰই কাম নিদিব আৰু এইবাৰ আমাৰ ধুবুৰীৰ পৰা আমাৰ দলৰ এজন সাংসদ আমি পাম। মৰিয়নীৰ ছাত্ৰী সন্ধানহীন হোৱা ঘটনাৰ নতুন মোৰ পোহৰলৈ আহিছে নতুন নতুন বিস্ফোৰক তথ্য। বেংগালুৰুলৈ যোৱাৰ পূৰ্বে তিনিজনকৈ যুৱকৰ সৈতে যোৰহাটৰ এটা লজত একেলগে আছিল অনুষ্কা, গায়ত্ৰী আৰু প্ৰীতিশা। বাতৰি বা বিদায় লৈছো, তাৰ বাবে আগবাঢ়ি থৈ গৈছো প্ৰতিবেদন। আমি দুজনী নহয় পাঁচজনী আছো। 20 ফেব্ৰুৱাৰীত উভতি যাম ঘৰলৈ।
সোমবারৰ পৰা নিৰুদ্দেশ হৈ থকা মৰিয়নৰ দুই ছাত্ৰীৰ এগৰাকীয়ে নিজ ঘৰলৈ ফোন কৰি জনাইছে এই বাৰ্তা। ছাত্ৰী দুগৰাকীৰ লগত আন তিনিগৰাকী যুৱতীও বাংগালোৰলৈ যোৱাৰ কথা প্ৰকাশ কৰিছে অনুষ্কা কোচে। সংবাদ মাধ্যমত বাতৰি ওলোৱাক লৈ ক্ষোভ দুই ছাত্ৰীৰ। ছাত্ৰী দুগৰাকীৰ নিৰুদ্দেশক লৈ প্ৰথমে আৰক্ষীয়ে গুৰুত্ব নিদিয়াৰ অভিযোগ তুলিছিল পৰিয়ালৰ লোকে। সংবাদ মাধ্যমত বাতৰি প্ৰকাশৰ পিছতে তৎপৰতা গ্ৰহণ কৰিছে আৰক্ষীয়ে। বাংগালোৰ আৰক্ষীৰে যোগাযোগ কৰিছে অসম আৰক্ষীয়ে, প্ৰেৰণ কৰিছে সবিশেষ তথ্য। আনহাতে ছাত্ৰী দুগৰাকীক বাংগালোৰলৈ পঠোৱাত সহায় কৰা এগৰাকী যুৱতীৰ নাম পোহৰলৈ আহিছে। পিত্ৰিছা ৰে নামৰ যুৱতীগৰাকীয়ে কৰিছিল সহায়। সিহঁতি মোক মৰিয়নিৰ পৰা ফটো মাৰিবলৈ যাম বুলিকে লৈ গ'ল। তাৰপিছত তিনিটা ল'ৰা আহিছিলে, তিনিটা ল'ৰা সিহঁতৰহে চিনাকি, মোৰ চিনাকি নহয়। মই অকল জাষ্ট গৈছিলোঁ সেই লগত ফটো মাৰিব বুলিকে। কিন্তু তাৰপিছত গৈ পিনে মৌচুম বুলি ল'ৰাটোৱে হোমষ্টেত এনেকৈ বুক কৰি মানে ৰুম ল'লে। তাৰপিছত ৰুম লোৱাৰ পিছত মইতো সিহঁতি গম নাপাওঁ, তাত গৈ পিনে মই ভিতৰত গৈ পিনে কান্দিছোঁ, তহঁতি যে ৰুম লৈছ সেইটো বেয়া কথা নহয়, মই নাথাকোঁ, তহঁতি থাকিলে থাক, মই নাথাকোঁ। কিন্তু এজনৰ নাম মৌচুম আৰু তৰুণ আৰু অৰ্পিত বুলি আছিলে। কাৰ বয়ফ্ৰেণ্ড হয় সেইকেইজন? অনুষ্কাৰ বয়ফ্ৰেণ্ড মৌচুম আছিলে আৰু অৰ্পিত গায়ত্ৰীৰ বয়ফ্ৰেণ্ড আছিলে। যুৱতীগৰাকীয়ে আৰক্ষীক দিছে ভাবুকি, ঘৰলৈ আৰক্ষী আহিলে মই আত্মহত্যা কৰিম। সন্দেহ কৰা হৈছে সমগ্ৰ ঘটনাত জড়িত হৈ আছে কোনো শক্তিশালী চক্ৰ। বিকিবোলা ল'ৰাটো কনফাৰেঞ্চ তিনিটা কথা পাতি আছিলে, সিহঁতি তিনিটা কথা পাতি আছিলে, মোৰ আগত কোনটো নকয়, মই মাহঁতক কৈ দিওঁ বুলিকে সোমবাৰে। তাৰপিছত বিকিয়ে ক'লে যে তহঁতি গুৱাহাটীলৈকে যি ট্ৰেইন আছে চব ট্ৰেইনলৈকে গুচি আহ, তাৰপিছত মই সেইফালে মেনেজ কৰি লওঁ, সিমানটো ক'লে। নকছাৰীৰ পৰা জ্যোতিৰ্ময় গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।